সকলকে নমস্কার মোর চ্যানেললৈ আপোনালোক সকলোকে স্বাগতম জানাইছো আজিৰ ভিডিঅটোত মই আপোনালোক বহুতৰে যে দাঁত হিলি থাকে মেইনলি আমাৰ কি হয় তলৰ আগৰ দাঁতকেইটা কিন্তু খুব সোনকালে হিলি থাকে আৰু কি হয় বহুত পেচেণ্টে ভয় কৰি চিকিৎসকৰ ওচৰত যাব নিবিচাৰে ভাবে কাৰণ যদি ডেণ্টিষ্টৰ ওচৰত যাওঁ দেখাব যদি যাওঁ তেতিয়াহ'লে হিলি থকা দাঁতটোতো সৰাই দিবলৈ ক'ব সেইকাৰণে কি কয় বহুতে আপোনাৰ ক্লিনিকলৈ যাব নিবিচাৰে দেখাব নিবিচাৰে আৰু তাৰ ট্ৰিটমেণ্ট কি হয় ট্ৰিটমেণ্টভাৱে কি হৰাই দিব লাগিব সেইকাৰণে বহুতে যাব নিবিচাৰে তো এনেকুৱা নহয় ট্ৰিটমেণ্টো আছে যদি আপোনাৰ দাঁতকেইটা অলপ হিলি আছে আগফালৰ দাঁত এটা বা দুটা বা তিনিটা অলপ যদি হিলি আছে তাৰ কিন্তু ট্ৰিটমেণ্টটো কৰিব পৰা যায় ট্ৰিটমেণ্টৰ কথা বাৰু পাছৰ ভিডিঅ'ত আলোচনা কৰিম প্ৰথমতে আমি ঘৰতেই থাকি আপুনি কেনেকৈ দাঁতকেইটা আৰু যাতে বেছি হিলি নাযায় আৰু যিমান অলপ যদি হিলি আছে সেইকেইটা ঘৰতেই কেনেকৈ আপুনি ঠিক কৰিব পাৰিব তাৰেই বিষয়ে আজিৰ ভিডিঅ'টোত সম্পূৰ্ণকৈ আলোচনা কৰিম কেইটামান ঘৰেলু উপায়ৰ বিষয়ে ক'ম যিকেইটা কৰিলে আপুনি আপোনাৰ যি দাঁত অলপ হিলি আছে আৰু যাতে বেছি নিহিলে তাৰ পৰা কেনেকৈ ৰক্ষা পৰিব পাৰিব তাৰে বিষয়ে আজিৰ ভিডিঅ'টোত সবিশেষ আলোচনা কৰিম আৰু সবিশেষ জানিবলৈ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিবলৈ নাপাহৰিব আৰু শেষলৈকে চাব বুলি আশা কৰিলোঁ আৰু এতিয়া বলক ভিডিঅ'টো আৰম্ভ কৰোঁ মই ডক্টৰ ৰোজী দন্ত চিকিৎসক আৰু আজিৰ ভিডিঅ'টোত আলোচনা কৰিম হিলি থকা দাঁতৰ ঘৰতে আপুনি কেনেকৈ ট্ৰিটমেণ্ট কৰিব পাৰিব তো এতিয়া বলক আলোচনা কৰোঁ আটাইতকৈ প্ৰথমতে বহুত ইম্পৰ্টেণ্ট কথাটো হৈছে কি আপুনি আপোনাৰ মুখৰ ভিতৰখন একদম চাফা কৰি ৰাখিব লাগিব যেতিয়াই আপুনি গম পালে যে আপোনাৰ আগৰ দাঁতকেইটা হিলি আছে আৰু তাৰ যি আলু হয় দাঁতৰ আলুটো তললৈ গুচি গৈছে বা ওপৰৰ দাঁত হিলি আছে দাঁতৰ আলু ওপৰলৈ গুচি গৈছে যদি তেনেকুৱা কণ্ডিশ্যন হয় তেতিয়াহ'লে আপুনি আটাইতকৈ প্ৰথমতে গুৰুত্ব দিব লাগিব কি আপোনাৰ মুখৰ ভিতৰখন একদম চাফা কৰি ৰখাটো আপুনি ধুনীয়াকৈ ব্ৰাছ কৰিব লাগিব একদম আৰামছে লাহেকৈ ব্ৰাছ কৰিব লাগিব ব্ৰাছ কৰাৰ লগতে জিভা চাফা কৰিব লাগিব আৰু দুটা দাঁতৰ মাজত যে ফচি থাকে খানা সেই খাদ্যবিলাকো কুলকুলি কৰি চাফা কৰিব লাগিব আৰু যদি কুলকুলি কৰি চাফা নহয় তেতিয়াহ'লে আপুনি ডেণ্টেল ফ্লছ মই আগতে ভিডিঅ'ত আগৰ ভিডিঅ' আপোনালোকে চাই ল'ব ডেণ্টেল ফ্লছৰ বিষয়ে মই আলোচনা কৰা আছে আৰু কি কি কাৰণত আপোনাৰ দাঁত এটা হিলিব পাৰে সেই বিষয়ে আগৰ ভিডিঅ'টোত আলোচনা কৰা আছে কাৰণকেইটাৰ বিষয়ে চাই ল'ব তাৰপাছত আপুনি কেনেকৈ ঘৰতে থাকি কেয়াৰ কৰিব পাৰিব তাৰে বিষয়ে আজিৰ ভিডিঅ'টোত আলোচনা কৰিম প্ৰথমতে আপুনি মুখৰ ভিতৰখন একদম চাফা কৰি ৰাখিব লাগিব দুবাৰকৈ ব্ৰাছ কৰিব লাগিব মাউথ ৱাছ কৰি চাফা কৰিব লাগিব টাং ক্লিনাৰ ইউজ কৰি জিভাখন চাফা কৰিব লাগিব আৰু দুটা দাঁতৰ মাজৰ যিটো পৰ্চন হয় তাতে ডেণ্টেল ফ্লছ কৰি চাফা কৰি যদি ৰাখে তেতিয়াহ'লে আপোনাৰ মুখৰ ভিতৰত যিটো এনভাইৰনমেণ্ট হয় একদমেই চাফা হৈ থাকিব আৰু যিকোনো ধৰণৰ ইনফেকশ্যন হোৱাৰ পৰা আপুনি ৰক্ষা কৰিব আপোনাৰ যে দাঁত হিলি আছে সেই দাঁত হিলাটো আপোনাৰ বহুত পৰিমাণে কম হ'ব দুই নম্বৰতে আহি গ'ল আপুনি গুণগুণা পানীত নিমখ মিক্স কৰি গাৰ্গল কৰি মুখৰ ভিতৰখন চাফা কৰি ৰাখিব লাগিব আৰু গাৰ্গল কৰাৰ সময়ত আপুনি অকণমান দাঁতৰ আলুত মাছাজো কৰি দিব পাৰে দাঁতৰ আলুত যদি গুণগুণা পানী আৰু নিমখ যিটো কুল্লি কৰিবৰ কাৰণে বনাইছে সেইটো দি কৰাৰ পিছত লগে লগে আপুনি এনেকৈ অলপ মাছাজ কৰি দিব পাৰে যিহেতু নিমখত আপোনাৰ এণ্টি ইনফ্লেমেটৰী প্ৰপাৰ্টি থাকে মানে নিমখে কি কৰে আপোনাৰ দাঁতৰ আলুত যদি মানে কি ফুলি উঠে বা দাঁতৰ ওচৰত ক'ৰবাত যদি ফুলি উঠে তেতিয়াহ'লে কিন্তু সেই যি ফুলি উঠাটো সেইটো নিমখ আৰু গুণগুণা পানী ইউজ কৰিলে বহুত পৰিমাণে কম হৈ যায় যদি আপোনাৰ অলপ অলপ ফুলি উঠে বা গামছত ফুলি উঠে দাঁতৰ আলুত ফুলি উঠে তেতিয়া তাৰপাছত আহি গ'ল আপুনি যদি হালধি আৰু জালুক হালধি আৰু জালুকৰ গুড়ি আৰু কি কয় অলপ তেল মিঠাতেল অলপ মিক্স কৰি এটা পেষ্ট বনাই যদি আপুনি আপোনাৰ হিলি থকা দাঁতকেইটাত যদি 20 মিনিটৰ পৰা আধা ঘণ্টালৈকে লগাই থয় তেতিয়াহ'লেও কিন্তু আপুনি বহুত ভাল ফল পাব কাৰণ হালধিত আপোনাৰ এণ্টি অক্সিডেণ্ট আৰু এণ্টি ইনফ্লেমেটৰী প্ৰপাৰ্টি থাকে যিটো আপোনাৰ দাঁতৰ আলুৰ বাবে আৰু দাঁত মজবুত কৰি ৰখাৰ বাবে বহুতো উপকাৰী হয় সেইকাৰণে আপুনি কি কয় হালধি গুড়ি জালুকৰ গুড়ি আৰু অলপ মিঠাতেল লগাই সেই পেষ্টটো আপুনি 20 মিনিটৰ পৰা আধা ঘণ্টালৈকে লগাই থ'লে খুব ভাল ফল পাব তাৰপাছত আহি গ'ল আপুনি কি কয় নিমখ হালধি আৰু মিঠাতেল নিমখ হালধি আৰু মিঠাতেলৰ এটা পেষ্ট বনায়ো আপুনি লগাই থ'ব পাৰে 20 মিনিটৰ পৰা আধা ঘণ্টাৰ ভিতৰত তেতিয়াও কিন্তু আপুনি খুব ভাল ফল পাব তাৰপাছত আপুনি চি ভিটামিনযুক্ত খাদ্য যেনেকৈ আমলখিত বহুত পৰিমাণে চি ভিটামিন থাকে এনেকৈ চি ভিটামিন থকা যিবিলাক খাদ্য আছে চি ভিটামিন থকা খাদ্য আপুনি যদি বেছিকৈ ইউজ কৰে তেতিয়াহ'লে আপোনাৰ দাঁতৰ আলুৰ লগতে দাঁতবিলাকো বহুত মজবুত হৈ থাকিব কিন্তু এইটো কেতিয়াবা কেতিয়াবা নহয় এইটো আপুনি ডেইলি ইউজ কৰিব লাগিব
আৰু আপুনি যদি আমলখিৰ জুস খোৱাৰ লগতে আমলখিৰ জুসৰ আমলখিৰ জুস যদি ইউজ কৰি মাউথৱাশ তৈয়াৰ কৰি লয় ঘৰতে তো সেই মাউথৱাশ যদি আপুনি ইউজ কৰে তেতিয়াহ'লে আপোনাৰ দাঁতৰ আলুবিলাক মজবুত হৈ থাকিব বিকজ দাঁতৰ আলু আলু কেলৈ কৈ আছোঁ কাৰণ দাঁতৰ আলু আৰু বন লগ লাগি আমাৰ দাঁতবিলাক মজবুত কৰি ৰখাত সহায় কৰে আৰু যদি আমাৰ পেৰিডণ্টেল ডিজিজ হয় আমাৰ যদি মুখৰ ভিতৰখন চাফা হৈ নাথাকে প্লেক কেলকুলাছ এইবিলাক জমা হৈ যায় তেতিয়াহ'লে দাঁতৰ আলুবিলাক তললৈ গুচি যায় আৰু যি দাঁতৰ আলুৱে যি আমাৰ দাঁতটোক মজবুত কৰি ধৰি ৰাখে দাঁতৰ আলুবিলাক তললৈ গুচি যোৱাৰ লগে লগে সেই মজবুতটো নাইকিয়া হৈ যায় আৰু দাঁতবিলাক খিলিবলৈ আৰম্ভ কৰে সেইকাৰণে আমাৰ ফাৰ্ষ্ট কি আমি বিচাৰিম কি দাঁতৰ আলুটো আপোনাৰ অলপ হেল্ডি হৈ যাওক অলপ দাঁতৰ আলু তললৈ গুচি গৈছে সেইবিলাক অলপ ওপৰলৈ আহি যাওক সেইকাৰণে হালধি আৰু যি পেষ্ট ক'লোঁ আপোনালোকক পেষ্টটো লগাই থ'লে আপোনাৰ দাঁতৰ আলু হেল্ডি হৈ উঠিব আৰু অলপ মাছাজ কৰিব পেষ্টটো লগোৱাৰ পিছত অলপ মাছাজ কৰিব আপোনালোকে মাছাজ কৰিলে তলৰ আলুবিলাক এনেকৈ মাছাজ কৰিব আৰু ওপৰৰ আলুবিলাক এনেকৈ মাছাজ কৰিব মই আগতে যিটো পায়েৰিয়া বিষয়ে এটা ভিডিঅ' বনাইছিলোঁ তাতে ধুনীয়াকৈ আলোচনা কৰা আছে আপোনালোকে সেই ভিডিঅ'টো চালেও বহুত পৰিমাণে বুজি পাব ইয়াৰ পিছত আহি গ'ল আপুনি কি কয় যিবিলাক এচিডিক ফুড হয় ষ্টিকি ফুড হয় আপোনাৰ যিবিলাক লাগি ধৰে মানে চকলেট টাইপৰ সেই খানাবিলাক খাব নালাগিব কাৰণ যেতিয়া চকলেট টাইপৰ আপুনি লাগি ধৰা ষ্টিকি ফুড আপুনি যদি খায় তেতিয়াহ'লে ওপৰ আৰু তলৰ দাঁতকেইটাৰ য'ত মাজত যদি লাগি থাকে তেতিয়াহ'লে কি হয় এটা প্ৰেছাৰ এটা ক্ৰিয়েট হয় আৰু মানে কি এটা কি হয় যে দাঁতবিলাক এনেকুৱা যদি হয় ষ্টিকি ফুড যদি খোৱা হয় বা এচিডিক ফুড যদি খোৱা হয় তেতিয়াহ'লে কিন্তু আপুনি যিটো ফল পাব লাগে সেই ফলটো নাপাব সেইকাৰণে আপুনি যদি এইকেইটা ঘৰুৱা নুস্কা যদি কৰি থাকে তেতিয়া এই সময়ত এচিডিক ফুডটো একদম এভইড কৰিব ষ্টিকি ফুড এচিডিক ফুড আৰু যদি অসমৰ মানুহেতো একদম 99% মানুহে তামোল খায় আজিকালি বাৰু অলপ কমিছে কিন্তু তামোল খোৱাটো যদি আপোনাৰ দাঁত খিলিছে তেতিয়াহ'লে কিন্তু আপুনি তামোল খোৱাটো আৰু বহুত বেছি চুবাই খোৱা ধৰণৰ বস্তু খোৱাটো একেবাৰে এভইড কৰিব লাগিব আৰু যিটো সময়ত আপোনাৰ দাঁত বহুত বেছি হিলিছে তেতিয়াহ'লে আগৰ ফালৰ দাঁতেদি কামোৰা গাজৰ মূলা কেঁচা কবি লগতে আপোনাৰ কুঁহিয়াৰ এইবিলাক আৰু বটলৰ মুকলি খোলা এই কামবিলাক কিন্তু একেবাৰেই কৰিব নালাগিব আৰু যেতিয়া হিলি থকা দাঁতে যদি এইবিলাক কৰে তেতিয়াহ'লে আৰু দাঁতটো একেবাৰে সৰি আহিব হাতত আহিব আৰু দাঁতটো তো সেইকাৰণে এইবিলাক কাম একেবাৰে এভইড কৰিব লাগে আৰু আপোনাৰ দাঁতৰ যিমান পাৰে সিমান কেয়াৰ কৰিব লাগে মুখৰ ভিতৰখন ইমান যিমান পাৰে সিমান আপুনি পৰিষ্কাৰ কৰি ৰাখিব লাগে আৰু এটা বস্তু আছে প্ৰবায়'টিক যিটো আমাৰ মুখৰ ভিতৰত কি হয় গুড বেক্টেৰিয়া মানে ভাল বেক্টেৰিয়া তৈয়াৰ কৰে আমাৰ মুখৰ ভিতৰত আৰু হোল বডিত কি হয় ভাল বেক্টেৰিয়াৰ লগতে বেয়া বেক্টেৰিয়াও থাকে আৰু যেতিয়াই আমাৰ কিবা ইনফেকশ্যন হয় বা কিবা বেমাৰ হয় মুখৰ ভিতৰত হওক বা গোটেই হোল বডিত কিবা যদি বেমাৰ হয় তেতিয়াহ'লে আমাৰ কি হয় বেয়া বেক্টেৰিয়াবিলাকৰ মানে বেছি হয় পৰিমাণ বেছি হয় আৰু সেই সময়ত যদি আমি প্ৰবায়'টিক লওঁ তেতিয়াহ'লে প্ৰবায়'টিকে গুড বেক্টেৰিয়া প্ৰডিউচ কৰে আৰু যিটো বেয়া বেক্টেৰিয়া আৰু গুড বেক্টেৰিয়া সেইটো কি কৰে বেলেঞ্চ কৰি ৰাখে সেইকাৰণে যদি আপোনাৰ মুখৰ ভিতৰত কিবা যদি প্ৰব্লেম হৈছে তেতিয়াহ'লে আপুনি প্ৰবায়'টিক ল'ব পাৰে প্ৰবায়'টিক আটাইতকৈ বেছি থকা খাদ্যবিধ হৈছে দৈ গতিকে আপুনি দৈ অলপ বেছি খাব পাৰে এইটো সময়ত আৰু যদি বেলেগ এচিডিক ফুডবিলাক কিন্তু বেলেগ এচিডিক ফুডবিলাক কিন্তু আপুনি বন্ধ কৰিব লাগিব কিন্তু দৈ আৰু মই ফটোত দেখুওৱাৰ দৰে এনেকৈ কি কি আছে প্ৰবায়'টিকত এনেকৈ চাই লৈ আপুনি আপোনাৰ ডেইলি ডায়েটত মানে ডেইলি খাদ্যৰ তালিকাত এনেকৈ দুই তিনিটা প্ৰবায়'টিকৰ বস্তু আপুনি এড কৰি ল'ব লাগে খুব ভাল ফল পাব আপোনালোকে বাৰু বুজি পালেনে আপোনাৰ যদি আগফালৰ দাঁতকেইটা হিলি থাকে আৰু আপুনি ডেণ্টিষ্টৰ ওচৰত যাব নিবিচাৰে তেতিয়াহ'লে আপুনি ঘৰতে এনেকৈ কেয়াৰ কৰিব পাৰে আৰু যদি আপুনি ডেণ্টিষ্টৰ ওচৰত যায় দেখাব বিচাৰে তেতিয়াহ'লে কিন্তু ট্ৰিটমেণ্টটো আছে ট্ৰিটমেণ্টটো কৰিব পাৰে ট্ৰিটমেণ্ট আছে আৰু মানে বহুতেই ভাবে কি হিলি থকা দাঁতকেইটা কেনেকৈ টাইট কৰিব সেইকাৰণে ডেণ্টিষ্টৰ ওচৰত নাযায় কিন্তু যদি আপুনি ট্ৰিটমেণ্ট কৰাব বিচাৰে তেতিয়াহ'লে জৰুৰ আপুনি আপোনাৰ ঘৰৰ কাষত থকা দন্ত চিকিৎসকৰ ওচৰত যাওক আৰু তেখেতৰ লগত কনচাল্ট কৰক তেখেতে আপোনাক ট্ৰিটমেণ্ট দিব ট্ৰিটমেণ্টৰ বিষয়ে আমি পাছৰ ভিডিঅ'ত আলোচনা কৰিম আজিলৈ ইমানেই আপোনালোকৰ যদি হিলি থকা দাঁতৰ কাৰণে আৰু কিবা কনফিউজন আছে তেতিয়াহ'লে আপুনি মোক কমেণ্ট ছেকশ্যনত গৈ কমেণ্ট কৰিব পাৰে তেতিয়া মই যিমান পাৰোঁ আপোনালোকক সহায় কৰিবলৈ চেষ্টা কৰিম আজিলৈ ইমানেই যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগিল তেতিয়াহ'লে শেষত কিন্তু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু যদি প্ৰথমবাৰ মোৰ চেনেলটো চাইছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো ইমানেই আকৌ আহিম এটা নতুন ভিডিঅ' আৰু নতুন টপিকৰ সৈতে অতি সোনকালে ধন্যবাদ বাই বাই।